জীবনের পরাজয়বুলি বুলি নাই, কেবল ধৈর্য, সাহস আর আত্মবিশ্বাসে সন্মুখে আগুয়াই যাওয়া। দেখিবা তোমার জয় নিশ্চিত। নোৱাৰো কবীৰ মহম্মদ সুলেমান খাঁ, নোৱাৰো কথাটি বেয়া কথা বৰ, কদাপি নহয় কথা মানুহ এলেহুৱা যিটো হয় নোৱাৰো সিটোৱে কয়, তেনেহলে তুমি কিয় নোৱাৰো মাৰিবা, এলেহুৱা হৈ কিয় জীৱন ধৰিবা। ভাল নাম পাবলৈ যদি কৰা মন, তেনেহলে নুবুলিবা নোৱাৰো বচন, দহজনে পাৰে যিটো তুমিও পাৰিবা, হেন জানি কৰি প্ৰাণ তাতি কৰা, একেবাৰে নোৱাৰিলে এশবাৰে কৰা।